আজি এটা মই বিশেষ টপিকৰ ওপৰত কৰিম যে ঘৰত থাকি আপোনালোকে এক্সপৰ্টৰ কাম আৰম্ভ কৰিব পাৰিবনে নাই সেই ওপৰত ডিছকাছ কৰিম। আপোনালোকে নিশ্চিতভাৱে ঘৰত থাকিয়ে এক্সপৰ্টৰ কাম আৰম্ভ কৰিব পাৰিব, তাৰ কাৰণে আপোনালোকে ছিষ্টেমটো শিকাটো দৰকাৰী। মানে এবাৰ ছিষ্টেমটো শিকি লওক, আমাৰ ইনষ্টিটিউটত অনলাইন অফলাইন ক্লাছ হৈ আছে, জইন কৰক, এডমিশ্যন হৈ আছে, কণ্টেক্ট নাম্বাৰ দিয়া আছে। এতিয়া আপুনি ঘৰত থাকিয়ে কি কি ডকুমেণ্টছ লাগিব বা কেনেকৈ আপুনি অফিচ ছেট আপ কৰিব সেইখিনিৰ ওপৰত ডিছকাছ কৰিম। এতিয়া প্ৰথম আপুনি এক্সপৰ্টৰ কাৰণে প্ৰথম মেইন যিটো কথা হ'ল সেইটো হৈছে প্ৰডাক্ট ছিলেকশ্যন। মানে প্ৰডাক্টটো আপোনাৰ যদি ষ্ট্ৰেংথ থাকে, মানে প্ৰডাক্টটো আপোনাৰ ওচৰত যদি এভেইলেবল থাকে বা আপুনি জানে যে আপুনি যিটো প্ৰডাক্ট এক্সপৰ্ট কৰিব খুজিছে সেইটো আপোনাৰ মানে কোৱালিটি ভাল হয় বা আপুনি যিমান অৰ্ডাৰ দিলেও আপুনি সেইখিনি ফুলফিল কৰিব পাৰিব, তেতিয়াহ'লে আপুনি তেনেকুৱা প্ৰডাক্ট এটা ছিলেক্ট কৰি ল'ব। এতিয়া সেই প্ৰডাক্টটো আপুনি ছিলেক্ট কৰাৰ পিছত আপোনাৰ প্ৰথমে আপুনি কি কৰিব লাগিব, কোম্পানীৰ ৰেজিষ্ট্ৰেশ্যনটো কৰিব লাগিব। আপোনাৰ ইণ্ডিভিজুৱেল পেন কাৰ্ড দি কোম্পানীৰ ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল আৰু তাৰপাছত আপুনি প্ৰডাক্ট ছিলেকশ্যনটো হৈ গ'ল। এতিয়া প্ৰডাক্টৰ আনুষংগিক যিটো প্ৰডাক্ট আপুনি ছিলেক্ট কৰে সেইটোৰ ওপৰত আপুনি ই পি চি ল'ব লাগিব, এক্সপৰ্ট প্ৰমোশ্যন কাউন্সিলছ। মানে এই ডকুমেণ্টছখিনি মানে পাঁচটা ছটামান ডকুমেণ্টছ মেণ্ডেটৰী ডকুমেণ্টছ হয়, সেইটো কাৰণে একো ভয় কৰিব নালাগে, কাৰণ সেইখিনি আপুনি উলিয়াই ল'লে ইনিচিয়েলি আপুনি মানে এক্সপৰ্ট কাম আৰম্ভ কৰিব পাৰে। এতিয়া নেক্সট আহিলে আপোনাৰ এক্সপৰ্টৰ কাৰণে আপোনাৰ কোনো অফিচ ছেট আপ নালাগে, আপুনি ঘৰত বহিয়ে আপোনাৰ লেপটপ বা ডেস্কটপ বা তেনেকুৱা হ'লেই আপুনি গোটেইখিনি কাম কৰিব পাৰিব। আৰু নেক্সট মানে আপুনি বেংকৰ একাউণ্ট এটা খুলিব লাগিব, কাৰেণ্ট বেংক একাউণ্ট, কাৰণ তাৰপৰা আপুনি এডিকোড লৈ আপুনি মানে এইটো পৰ্টত ৰেজিষ্টাৰ কৰিব লাগিব, সেইটো এটা মেণ্ডেটৰী হয়। আৰু আপুনি তাৰপাছত আপোনাৰ প্ৰডাক্ট ছিলেকশ্যন হৈ গ'ল, কোম্পানীৰ ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল বা আপোনাৰ বেংকৰ একাউণ্ট হৈ গ'ল, এতিয়া আপোনাৰ মেইন আহিলে বায়াৰ চোৱাটো। এতিয়া বায়াৰ চোৱাটোৱে এটা মোষ্ট ইম্পৰ্টেণ্ট কথা, কাৰণ আপুনি এনেকুৱা নহয় যে আজি এটা কেইটামান বায়াৰ চালে আৰু তাৰপাছত আপুনি নাপালে বুলি থৈ দিলে, কাৰণ এইটোত আপোনাৰ ধৈৰ্য লাগিব, পেচেন্স লাগিব, কাৰণ এক্সপৰ্টৰ কামটো আপোনাৰ ধৈৰ্য হ'লেহে আপুনি ছাকচেছ হ'ব পাৰিব। কাৰণ আপুনি বায়াৰ বোলে কণ্টিনিউৱাছ আপুনি এটা প্ৰেক্টিচ কৰিব লাগিব, আপুনি এখন কপি লৈ তাত আপুনি যিমানখিনি আমাৰ ইনষ্টিটিউটত গোটেইখিনি আমাৰ শিকোৱা হয় বায়াৰ কেনেকৈ ষ্টেপ বাই ষ্টেপ চাব বা সেই বায়াৰ জেনুইন হয়নে নহয় সেইখিনি গোটেইখিনি শিকোৱা হয়। গতিকে সেইখিনিৰ আপুনি অনলাইন আপুনি অফলাইন সেইখিনি এপ্লাই কৰি আপুনি বায়াৰ পালে, এতিয়া বায়াৰ আপুনি জেনুইন হয়নে নহয় বিভিন্ন গভৰ্ণমেণ্ট এজেঞ্চিত আপুনি চেক কৰিব পাৰে বা ইণ্ডিয়ান এম্বেচিলে মেইল কৰিও আপুনি চেক কৰিব পাৰে। আপুনি চেক কৰাৰ পিছত আহিলে নেক্সট ষ্টেপত পে'মেণ্ট টাৰ্ম। এতিয়া কথা হ'ল যে পে'মেণ্টৰ কথা আহি গ'লে আপুনি বায়াৰ মানে জেনুইন হয়নে নহয় সেইটো অলমষ্ট গম পাই যাব, কাৰণ ইয়াতে মানে যিখিনি পে'মেণ্ট টাৰ্মত কাম কৰিব যে এল চি লেটাৰ অফ ক্ৰেডিট, এইটো এটা ছিকিউৰ পে'মেণ্ট টাৰ্ম, এইটো বেংকেদি হয় আৰু এইটো বায়াৰে বায়াৰৰ বেংকত আপোনাৰ এল চি অ'পেন কৰে, গতিকে সেইটো আৰু মানে আপোনাৰ আমাৰ যিটো বেংকত আমাৰ একাউণ্ট আছে সেই বেংকে সেই এল চি চেক কৰিব যে সেইটো জেনুইন হয়নে নহয়, তাৰপিছত আপুনি সেইটো কাম কৰিব পাৰিব। আৰু 100% এডভান্সতো মানুহে কাম কৰে, গতিকে সেইটো পচিবল হয়। তাৰ কাৰণে কিন্তু আপুনি গ্ৰাউণ্ডত কাম কৰিব লাগিব, এনেকুৱা নহয় যে আপুনি এজন বায়াৰ পালে আপুনি 100% এডভান্স খুজিলে তেতিয়াই আপোনাক দি দিলে, কাৰণ আপুনি অনলাইন এভেইলেবিলিটি আপোনাৰ হ'ব লাগিব, যেনে ৱেবছাইট এটা থাকিব লাগিব বা আপুনি ছ'চিয়েল মিডিয়া যিমান আছে ফেচবুক ইনষ্টাগ্ৰাম আৰু লিংকডইন এইবিলাক ত আপুনি এক্টিভ থাকিব লাগিব আৰু আপোনাৰ যিটো প্ৰডাক্ট সেইটো আপুনি প্ৰমোশ্যন কৰি থাকিব লাগিব, কাৰণ এইবিলাক কথা আপোনাৰ চকুত নপৰে। আপুনি ৰেগুলাৰ বেচিছ এইটো বস্তু প্ৰেক্টিছ কৰিলে আপোনাৰ বায়াৰ আপোনাৰ ওপৰত কনফিডেণ্ট হ'ব আৰু তেতিয়া আপুনি এডভান্স পে'মেণ্ট ইজিলি পাই যাব। এতিয়া পে'মেণ্ট টাৰ্ম হোৱাৰ পিছত আপুনি এতিয়া কি ইনকো টাৰ্মত কাম কৰিব, ইনকো টাৰ্ম হৈছে ইণ্টাৰনেশ্যনেল কমাৰ্চিয়েল টাৰ্ম, এইটো মানে ডেলিভাৰী টাৰ্ম। গতিকে এতিয়া এফ অ' বি আছে, চি আই এফ আছে। এফ অ' বি মানে এতিয়া আমি যদি কলিকতা পোৰ্টেদি পঠাওঁ কলিকতালৈকে এফ অ' বি পোৰ্ট বা চি আই এফ বায়াৰৰ পোৰ্টলৈকে, সেইখিনি আপোনালোকে ডেপ্থত জানিব লাগিব, কাৰণ আপুনি বায়াৰৰ লগত যেতিয়া কমিউনিকেশ্যনটো কৰিব সেইটো সদায় ষ্ট্ৰং হ'ব লাগিব আৰু জেনুইন হ'ব লাগিব, আৰু বায়াৰে যাতে গম নাপায় যে আপুনি এইবিলাক কথা নাজানে, কাৰণ সেইকাৰণে আপোনালোকে ছিষ্টেমটো প্ৰথমে এবাৰ শিকি লওক। আৰু স্পেচিয়েলি আপোনালোকৰ ওমেন্স যিবিলাক হাউচৱাইফ যিসকল হাউচৱাইফ আছে তেওঁলোকে ঘৰত থাকিয়ে বিভিন্ন ধৰণৰ আইটেম মানে প্ৰডাক্টৰ ওপৰত তেওঁলোকে কাম কৰি আছে, যেনে আচাৰ পিকল বা
হেণ্ডিক্ৰাফ্ট প্ৰডাক্ট যিটো মানে ইউকে এইবিলাকত বহুত ডিমাণ্ড হয়, গতিকে তেনেকুৱা ধৰণৰ প্ৰডাক্টত ইনিচিয়েলি এটা ল' ইনভেষ্টমেণ্ট কৰি আপোনালোকে এক্সপৰ্টৰ কথা ভাবিব পাৰে। তাৰ কাৰণে আপোনালোকে ছিষ্টেমটো শিকক, শিকি লৈ আপোনালোকে এনেকুৱা সৰু সৰু প্ৰডাক্টৰ ওপৰত প্ৰথমে ইনিচিয়েলি আপোনালোকে মাৰ্কেটখনত এণ্ট্ৰি কৰক। মানে ইণ্টাৰনেশ্যনেল মাৰ্কেটত এণ্ট্ৰি কৰিলে আপোনালোকে নিজেই গম নাপাব যে কেনেকৈ ইমান ডাঙৰ এটা বিজনেছ মানে হৈ গৈছে। কাৰণ এতিয়া কোন দেশৰ বায়াৰ, কোন দেশৰ মানে মানুহৰ লগত লিংক আছে সেইটো আমি ইমান নাজানো। গতিকে আমি যদি জেনুইনলি মানে আমি পেকেজিং বা এইবিলাক গোটেই ভালকৈ কৰি আমি টাইমত আমি যদি মানে প্ৰডাক্টটো দিব পাৰোঁ আৰু তেতিয়াহ'লে আমাৰ ৰিপিট অৰ্ডাৰো আহিব। তাৰমানে ৰিপিট অৰ্ডাৰ আহিব মানে আমাৰ মানে কামৰ ওপৰত। কাৰণ আমি যদি যা তাকে পেকিং কৰি আমি পঠাই দিলোঁ, বায়াৰৰ ওচৰ গৈ পাওঁতে ফাটি গ'ল বা কিবা হ'ল, তেতিয়া আমাৰ ইম্প্ৰেশ্যনটো কি হ'ব কওকচোন? নেক্সট টাইমটো আমি অৰ্ডাৰ নাপাওঁ। গতিকে আমি এনেকুৱা ধৰণৰ পেকেজিং কৰিব লাগিব, কাৰণ এক্সপৰ্টত পেকেজিঙো মষ্ট ইম্পৰ্টেণ্ট কথা। কাৰণ আপুনি সেইটো আপুনি চাব লাগিব যে কেনেকৈ দিলে যাতে ডেমেজ নোহোৱাকৈ মানে বায়াৰৰ ওচৰ পায়গৈ। এতিয়া আপোনালোকে অনলাইন বস্তু আনিলে চাবচোন পেকেজিং কিমান ষ্টেণ্ডাৰ্ড হয়, কাৰণ মানে তেওঁলোকে এটা বক্সত দিয়ে, গতিকে সৰু সুৰা বস্তু এটাও মানে ডেমেজ নহয়। এতিয়া পেকেজিং হৈ গ'ল বা বস্তু আপোনাৰ এক্সপৰ্ট হৈ গ'ল, এক্সপৰ্ট হৈ যোৱাৰ পিছত আপুনি এটা ইলেক্ট্ৰনিক বেংক ৰিয়েলাইজেশ্যন চাৰ্টিফিকেট সেইখন আপুনি উলিয়াব লাগিব। এইটো আপুনি নাপাহৰিব, কাৰণ এইখন মেণ্ডেটৰী হয়, এখন বেংকে ইছ্যু কৰে। গতিকে আপুনি সেইখন ওলোৱাৰ পিছত আপোনাৰ অফিচিয়েলি আপোনাৰ এক্সপৰ্ট ক্লোজ। এতিয়া আজি ভিডিঅ'টোৰ পৰা আপোনালোকে গম পালে যে ঘৰত থাকি আপোনালোকে কেনেকৈ মানে এক্সপৰ্টৰ কাম আৰম্ভ কৰিব পাৰিব। তাৰ কাৰণে আপোনালোকে ছিষ্টেমটো শিকক, কণ্টেক্ট নাম্বাৰ দিয়া আছে আমাৰ ইনষ্টিটিউটত, অনলাইন অফলাইন ক্লাছ হৈ আছে, জইন কৰক এবাৰ। আৰু যিহেতু আমাৰ কোৰ্চটো অসমীয়াতে আমি শিকাওঁ, কাৰণ আপোনালোকে এতিয়া অনলাইন বহুত কোৰ্চ আছে যিবিলাক ইংলিছ বা হিন্দীত কয় সেইটো বুজিবলৈ অসুবিধা হয়। আৰু যিসকলে আপোনালোকে অফলাইনো কৰিব পাৰে, আমাৰ ইনষ্টিটিউট আছে লালমাটিত, গতিকে তাতো মানে অফলাইন ক্লাছ হৈ আছে আৰু অনলাইনো গোটেই অসমৰ পৰা হৈ আছে। আপোনালোকে জইন কৰক, জইন কৰি এক্সপৰ্ট শিকি এনেকুৱা ধৰণৰ সৰু মানে প্ৰডাক্ট যিটো অসমত এভেইলেবল আছে বা আপোনাৰ তাতে এভেইলেবল আছে সেই প্ৰডাক্টৰ ওপৰত কাম কৰক। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।